হেল্ল', আজি আমি কিছুমান ৰিজনিং আলোচনা কৰিম। তেনে পলম নকৰাকৈ ষ্টাৰ্ট কৰোঁ। প্ৰথমটো দিছে হোৱাট should come in the place of question mark in the following series. এইটো কুৱেশ্যন মাৰ্কটো যে দিয়া আছে, এই কুৱেশ্যন মাৰ্কটোৰ কোনটো শব্দৰে ৰিপ্লেচ কৰিব পাৰিম। আপোনাৰ চাৰিটা অপশ্যন দিছে 48, 52, 49, 56। তো আমি যদি ভালকৈ চাওঁ, আমি দেখা পাম যে ইয়াত প্ৰথমটো আছে 1, প্ৰথমটো 1 দিছে, তাৰপিছতো 4 দিছে, 9 দিছে, 25 দিছে, 36 দিছে ন। তো যদি 1ক প্ৰথম স্কোৱাৰ কৰোঁ, 1ৰ পৰা স্কোৱাৰ কৰি যাওঁ, প্ৰথমে নেচাৰেল নাম্বাৰবিলাক 1 স্কোৱাৰ কৰিলে 1, 2 স্কোৱাৰ কৰিলে 4, 3 স্কোৱাৰ কৰিলে 9, আৰু 4টো দিয়া নাই ছাডেনলি। ইয়াত আৰু 5 স্কোৱাৰ কৰিলে 25, 6 স্কোৱাৰ কৰিলে 36, তো নেক্সট 7ক স্কোৱাৰ কৰিলে কিমান পাম আমি 49। এতিয়া অপশ্যনবিলাক যদি চাওঁ, ইয়াত অপশ্যন বি যিটো এইটো কাৰেক্ট হ'ব 49, কাৰেক্ট অপশ্যনটো 49 হৈ যাব। বি অপশ্যন কাৰেক্ট। নেক্সট আছে আপোনাৰ ছেকেণ্ড অপশ্যন যিটো দিছে কুৱেশ্যনটো, ৰিজনিঙৰ কুৱেশ্যনটো টাইপিষ্ট, টাইপ ৰাইটাৰ কি হ'ব। টাইপিষ্টৰ লগত যদি টাইপ ৰাইটাৰ হয়, তেতিয়া ৰাইটাৰৰ লগত কি হ'ব। চাওক, টাইপিষ্টে কিহৰ দ্বাৰা কাম কৰে, টাইপ ৰাইটাৰৰ দ্বাৰা কাম কৰে। এতিয়া তেনেহ'লে ৰাইটাৰে কিহৰ দ্বাৰা কাম কৰিব, স্ক্ৰিপ্ট, পেন, পেপাৰ আৰু এটা আছে বুক। তো ৰাইটাৰে নিশ্চয় পেনৰ দ্বাৰা কাম কৰিব। ৰাইট অপশ্যনটো দি পেন, বি অপশ্যনত পেন দিছে, চ' কাৰেক্ট অপশ্যনটো পেনটোৱে হ'ব। চিমিলাৰলি 3 নম্বৰ কুৱেশ্যন যিটো দিছে পেইণ্ট, আৰ্টিষ্ট, উড। আৰ্টিষ্টে কি কৰে, পেইণ্ট কৰে। চিমিলাৰলি উডৰ কাম কোনে কৰে, উডৰ কাম কৰে কাৰ্পেণ্টাৰে, নিশ্চয় কাৰ্পেণ্টাৰ। অপশ্যন ডি হ'ব কাৰেক্ট অপশ্যন। তাৰপিছত চাওক, এই অপশ্যনটো ভালকৈ চাই লওক কি হ'ব, এনচাৰটো কি হ'ব। MCQৰ লগত যদি মিলে, চাওক অনলি ইয়াত যিমানকেইটা ৱৰ্ড আছে, ইয়াতো সিমানকেইটা ৱৰ্ড আছে, চিমিলাৰ ৱৰ্ডকেইটা আছে। ইয়াক খালি ৱৰ্ডবিলাক এৰেঞ্জ কৰি বহাই দিছে। প্ৰথমটো আছিল ACME এইটোক আপোনাৰ কি কৰিছে, উল্টাকৈ লৈছে। ইয়াত 3 নম্বৰটো 1 নম্বৰত আনিছে, 3 নম্বৰটো 1 নম্বৰত আনিছে, আৰু 1 নম্বৰটো 2 নম্বৰত লৈ গৈছে। 1 2 3 4 কেনেকৈ সজাইছে চাওক, 3 1 নম্বৰত আহিছে, আৰু 1 নম্বৰটো গৈছে 2 নম্বৰত, আৰু 2 নম্বৰটো গৈছে 3 নম্বৰত, আৰু 4 নম্বৰটো আপোনাৰ 4 নম্বৰতে আছে। চিমিলাৰলি আপুনি এইটো যদি সজাই কি হ'ব, 3 নম্বৰটো 1 নম্বৰত আনিছে, 1 নম্বৰটো 1 নম্বৰতে আনিছে, 2 নম্বৰটো 3 নম্বৰত আনিছে, আৰু 4 নম্বৰটো 4 নম্বৰত ৰাখিছে। এতিয়া এনচাৰটো হৈ যাব গালা। তো অপশ্যন ডি উইল বি কাৰেক্ট। অপশ্যন ডি টো কাৰেক্ট হ'ব।
তো 5 নম্বৰত চাকচোন কোনটো দিছে 5 নম্বৰ যেটো দিছে এটো 80 যদি আমি এনেকৈ লিখিব পাৰো তেনেহলে আউটপুটক আমি কেনেকৈ লিখিব পাৰিম বস্তুটো যদি ভালকৈ লক্ষ্য কৰে চাব খালি অৰ্ডাৰ এৰেঞ্জমেণ্টত গণ্ডগোল হৈছে বাকি এভৰিথিং সেম আছে স্যার EIGSTY এটুক যদি আমি কেনেকৈ লিখিছে নাম্বাৰিং কৰোঁ 1 2 3 4 5 6 ঠিক আছে তেনেহলে নাম্বাৰিং কৰিলে চাব কি হৈছে G2 3 নম্বৰত আছে 3 টো ফাৰ্ষ্টত দিলো ঠিক আছে 3 টো ফাৰ্ষ্টত দিলো তাৰ পিছত কি আছে I টো কেই নম্বৰতে 2 নম্বৰতে আছে তাৰ পিছত আছে E ঠিক আছে E টো কেই নম্বৰত আছে E টো 1 নম্বৰত আছে তে 3 নম্বৰত আহি যাব তাৰ পিছত আছে Y টো কেই নম্বৰত আছে 6 নম্বৰ এটো আহি যাব 6 নম্বৰ আহি যাব 4 নম্বৰত তাৰ পিছত T টো এক্সাক্ট T টো আপাৰ 5 নম্বৰ পজিশনত 5 নম্বৰত থাকিব তাৰ পিছত আছে কি H টো একচুয়ালি আছিল কেই নম্বৰত 4 নম্বৰত তো 4 নম্বৰত টু 6 নম্বৰত আহি যাব সিমিলারলি আপুনি যদি এইটুক যদি এনে ধৰে অ্যাৰেঞ্জ কৰে তেনেহলে পাই যাব লওক 3 নম্বৰ কি আছে 3 নম্বৰত আছে T টো বহাই দিলো 2 নম্বৰত কি আছে 2 নম্বৰত 2টোৱে আছে 2 নম্বৰত U আছে U বহাই দিলো ঠিক আছে 1 নম্বৰৰ কোনটো আছে O আছে O টো বহাই দিলো আৰু 4 নম্বৰত 6 আছে 4 নম্বৰত 6 আছে তে 6 নম্বৰ কোনটো আছে T আছে T টো বহাই দিলো তাৰ পিছত আপোনাৰ 5 নম্বৰত কি আছে 5 নম্বৰত 5 টোৱে আছে U টো বহাই দিলো আৰু 6 নম্বৰত আছে 4 টো কি আছে P আছে P বহাই দিলো তো এটো যদি আমি চেক কৰো আপুনি পাই যাব তো অপশন সি টো হ'ব কারেক্ট এটো লগত এক্স্যাক্টলি অপশন সি টো মিলিছে TUO সরি মিলা নাই নাকি অপশন ডি টো মিলিছে TUOTUP অপশন ডি টো মিলিছে অপশন ডি কারেক্ট ঠিক আছে অপশন ডি কারেক্ট তার পিছত আছে আপোনাৰ 6 নম্বৰ কোৱেশ্চনটো চাওক ভালকে ঠিক আছে medicine is related to patient in the same way education is related to what medicine যদি passionৰ লগত ৰিলেচন হ'ব পাৰে তেনে education to কাৰ লগত ৰিলেটেড হ'ব আপুনি চাওক পেশেন্টে যদি মেডিসিন পায় তেনেহলে তো ভাল হৈ যাবা তো গা ভাল পায় বা তো সুস্থতাত পৰিণত হয় সিমিলারলি এডুকেশন টু কার দরকার টিচার দরকার না স্কুলের দরকার না স্টুডেন্টের দরকার না টিউশনের দরকার এডুকেশন টু অফকোর্স এটু জানিবই এটু স্টুডেন্টের দরকার হব অপশন সি টু কারেক্ট হব 7 number question to start. Fill the missing letter in the following series. Missing letter to আমরা fill করব দিছে অপশন দিছে সি এটো দিছে অপশন সি ডি ই জি মিসিং লেটারটো আপুনি কি হ'ব এটো আপোনাৰ ক্যালকুলেট কৰিব লাগে
তো অলপ ট্ৰাই কৰোঁ ইয়াত আছে এছ ঠিক আছে SVUV তো মিসিং লেটার কি হ'ব আপুনি চাওক আমি যদি লেটাৰবিলাক চাওঁ তেনেহ'লে UVST সৰি এনেকৈ নহ'ব নহয় এইটো হৈ যাব QRST UVWXYZ ঠিক আছে এটা চাক STUV নেক্সট আছে VWXY তাৰপিছত Z আছে আপুনি যদি লক্ষ্য কৰে চাব যে দুটা লেটাৰ মাজত গেপ আছে প্ৰতিটো দুটা লেটাৰ মাজত গেপ আছে 2 প্লাস কৰি কৰি আগবাঢ়ি গৈছে S + 2 V + 2 U Y + 2 V আহিছে কাৰণ ZA যদি আকৌ ৰিটাৰ্ণ ঘূৰি আহে তেনেহ'লে ZA মাজত থাকি যাব ঠিক আছে তাৰপিছত বিৰ পিছত যদি দুটা ৱৰ্ড বাদ দিওঁ BCD আপুনি পাই যাব ই অপশন ই টু হৈ যাব কাৰেক্ট অপশন ই টু কাৰেক্ট হ'ব সো আগবাঢ়ি যাও আনসাৰটো আছে ই অপশন সি টু কাৰেক্ট ই টু যে আছে ই টু হৈছে কাৰেক্ট অপশন তাৰপিছত আপুনি 8 নম্বৰ কোৱেশ্চনটো যদি চাই ভালকে চাই যাব 8 নম্বৰ কোৱেশ্চন what should come in the place of the question mark আগৰ নিচে প্ৰথমটো নিচিনা দিছে তে question markত কি আহিব পাৰে অপশন দিছে 11 10 8 আৰু অপশন দিছে আৰু এটা আছে 9 11 10 আৰু 9 অপশন দিছে যে ভালকে যদি চাই লক্ষ্য কৰিব পাৰিব 3 8 6 14 আকৌ 20 যেতিয়া আপোনালোকে এনেকুৱা সিৰিজ পাব য'ত প্ৰথম সৰু আছে তাৰপিছত ডাঙৰ নম্বৰ আছে তো আকৌ যদি সৰু নম্বৰ আহি যায় সেই ক্ষেত্ৰত কম পাব যে ইয়াত দুটা সিৰিজ কম্বাইন হৈ আছে যে 3 to 3 6 ৰ লগত হ'ব তাৰপিছত মানে এটা গেপ ৰাখি ৰাখি নেক্সট নম্বৰ লগত কানেকশন থাকিব 3 to 6 ত আছে 8 to হ'ব 18 লগত 8 to আপোনাৰ 14 ৰ লগত হ'ব সিমিলাৰলি 6 to আপোনাৰ যেটো নেক্সট গেপ দিছে কোৱেশ্চন মাৰ্ক তাত হ'ব আৰু 14 to আপোনাৰ 20 লগত হ'ব এই ধৰণে যদি আগবাঢ়ে সাক 3 ৰ পিছত 6 আহিছে 3 ৰ পিছত 6 আহিলে ইয়াত কিমান বাঢ়িছে দুগুণ বাঢ়িছে সিমিলাৰলি 8 ৰ পিছত কিমান আহিছে 14 আহিছে ইয়াত কিমান বাঢ়িছে 6 বাঢ়িছে নে নাই ইয়াত 3 বাঢ়িছে ইয়াত 6 বাঢ়িছে সিমিলাৰলি আপুনি যদি টেস্ট কৰে 6 ৰ পিছত হেতু নম্বৰ কি হ'ব 6 ৰ পিছত হেতু নম্বৰ হ'ব লাগে আপোনাৰ 9 হ'ব লাগে এক্স্যাক্টলি 9 হ'ব লাগে 14 ৰ পিছত আপোনাৰ কিমান আহিছে 20 আহিছে না যাক প্ৰথমটো 14 8 ৰ লগত 6 প্লাস কৰিছে 14 আহিছে 14 ৰ লগত আকৌ 6 প্লাস কৰিলে 20 আহিছে সিমিলাৰলি 3 ৰ লগত 3 প্লাস কৰিলে 6 আহিছে 6 ৰ লগত আকৌ 3 প্লাস কৰিলে 9 আহিব লাগে তে ইয়াৰ আনসাৰটো হৈ যাব 9 ক'ত দিয়া আছে 9 কোৱেশ্চন নম্বৰ
or D দি আছে তেনেহ'লে answer D will be correct. তো 9 নম্বৰ question last question to চাইলক কি আছে select the correct option in the following question mark কোনটো correct option হ'ব তলত ইয়াত number reasoning দিছে letter reasoning দিছে তো চাইলক বস্তুটো কেনেকৈ আগবাঢ়িছে সৰি কি এইগুলোটো এইটো চাওক কি আছে AOP তাৰপিছত দিছে CQR EST GUV চাক ইয়াতে কানেকশ্যন ইহঁতৰ লগত লগাই আছে প্ৰথম ৱৰ্ড কেইটা চাক A আছে তাৰপিছত C আছে তাৰপিছত E আছে তাৰপিছত G আছে আপুনি যদি ভালকৈ লক্ষ্য কৰে A B C A B C D E F G তো ইয়াত এইটো মিসিং আছে D মিসিং আছে F মিসিং আছে তো A টু C টু প্রথম লেটার কেটা চাই যাক E আছে G আছে তেনেহ'লে চাক দ্বিতীয়টো চাক O আমি জানো কি O P Q R S T ঠিক আছে U V এটা আমি জানো তেনে চাওক O ওর পিছত আপোনাৰ কোনটো মিসিং আছে সেকেন্ড লেটারটো O ইয়াৰ সেকেন্ড লেটারটো কিউ আছে তো O P মিসিং কিউ আছে তাৰ পিছত R মিসিং S আছে থার্ডটো চাওক S আছে T মিসিং ইউ আছে তাৰ পিছত নেক্সটটো যদি চাই P P P Q মিসিং R আছে থার্ডটো চাওক P R T V এটো চাওক থার্ডটো চাওক P এর পিছত Q মিসিং R আছে ঠিক আছে তাৰ পিছত S মিসিং T আছে থার্ডটো চাওক থার্ড নেক্সট আছে ইউ মিসিং বি আছে লাস্টত দেখিছেনে কেনেকৈ আহিছে দেখিছেনে নাই তেনেহ'লে আমি যদি অল্টাৰনেটিভ এইকেইটা এনেকৈ যদি গুচি যাওঁ তেনেহ'লে কি হ'ব লাষ্টৰ ৱৰ্ডটো হ'ব জি এইচ মিসিং আই হৈ যাব তাৰপিছত ইউ আছে নহয় ইউ মিসিং ইউৰ নেক্সট কি হ'ব ইউ ভি মিসিং এক্স হৈ যাব তাৰপিছত লাষ্টত কি আছে বি আছে নহয় তে ভি ডব্লিউ মিসিং ডব্লিউ সরি ইয়াত এক্স কিয় কাৰণ দিছিলোঁ সেকেন্ডটো ইউ আই দিছোঁ ঠিকে আছে ইউ ভি ডব্লিউ সরি ভি মিসিং হ'ব ইয়াত ডব্লিউ হৈ যাব ডব্লিউ ঠিক আছে তাৰপিছত ভি ডব্লিউ মিসিং এক্স হৈ যাব তেনেহ'লে কুৱেশ্যনৰ এনসাৰটো হৈ যাব আই ডব্লিউ এক্স ক'ত আছে এক্স অপশ্যন সি টু কাৰেক্ট হৈ যাব অপশ্যন সি কাৰেক্ট তো অপশ্যন সি টু কাৰেক্ট এই ধৰণে আপোনালোকে ৰিজনিংবিলাক অলপ চিন্তা কৰিলেই ওলাই যায় ভালকৈ যদি চায় তেনেহ'লে অফক'ৰ্ছ ৰিজনিংবিলাক আপোনালোকে কৰিবলৈ সহজ হৈ পৰিব তো থেংক ইউ আজি ইমানেই আছিলে নেক্সট আকৌ ভাল এটা টপিক লৈ ভিডিঅ' লৈ আহিম তেতিয়ালৈকে আপোনালোকে চাই থাকিব মোৰ চেনেলটোত যিমানবিলাক ভিডিঅ' আছে চাই থাকিব তো থেংক ইউ ছ' মাছ